ভূমি বিবাদক কেন্দ্র করে কলকাসিয়াত লঙ্কা কাণ্ড। দীঘলীয়া সময় ধরে দুজন ব্যক্তির মাজত ভূমি বিবাদ আছিল আর তারবাবে মুস্তাফিজুর রহমান নামের এগারী যুবকক বাহরুল ইসলামে হাতুড়ি প্রহার করার অভিযোগ উত্থাপিত করেছে। ইয়ার পিছতেই ততাতৈয়াক আহতসলক লওয়া হয় চিকিৎসালয়। এই সমগ্র ঘটনাক আরক্ষী তদন্ত করে আর আরক্ষী আটক করে আকবর আলী, বাহরুল ইসলাম আর আব্দুল রশিদক। মানে মই আগতে এইবিলাক মানে গম পোৱা নাছিলোঁ, মই ঘৰতে আছিলোঁ আৰু ইফালে মানে ইমান চিঞৰ বাখৰ হৈ আছে, মানে মানুহ কান্দি আছে আৰু বহুত দৌৰা দৌৰি কৰি মানুহ আহি আছে। মই পিছত দৌৰি আহিলোঁ, আহি কিনে দেখিলোঁ যে মানুহ মানে এজন পৰি আছে আৰু মূৰটো মানে ইমান ৰক্তাক্ত হৈছে, মানে চিনিবই পোৱা নাযায় যে এইটো আচলতে মই। কোনে মাৰিছে? মাৰাটো আচলতে আপোনাৰ এই ঘৰৰ আলী আকবৰৰ ল'ৰা বাহৰলৈ মাৰিছে, হাতুৰিৰে কোবাইছে বুলি শুনা পাইছোঁ। কিহৰ কাৰণে মাৰিছে? ইহঁতৰ লগত মানে মাটিৰ সীমাৰ মানে কেছ আগৰ পৰাই চলি আছে নেকি, মানে আমাৰ গাঁওবাসীয়ে গাঁৱৰ সমাজৰ মানুহ হয় ইয়াৰ মানে মীমাংসা কৰি দিব খোজে, মীমাংসা কৰি দিলেও মানে ইহঁতে নামানে। আৰু ইয়াৰ আগতেও এই ল'ৰাটোৱে মানে খালি এই মইনৰ কথা নহয় আৰু বেলেগকো এনেকুৱা ধৰণৰ মানে দুৰ্ঘটনা কৰিছে বেলেগৰ লগতো, আৰু ইয়াৰ লগত ইয়াৰ মানে এই ঘৰৰ মানুহৰ লগত সমাজৰ কোনোৰ লগত মানে নপৰে, মিল নাই, এঘৰীয়া কৰি থোৱা হৈছে। ব্যুরো রিপোর্ট, টাইম 8।